বর্তমান বনরীয়া হাতী আর মানুষ সংঘাত বৃদ্ধি হওয়া পরিলক্ষিত হয়েছে। গতি গধূলি 5 বজার রাতেপা 6 বজালে বনাঞ্চল তথা রাবার বাগানত প্রবেশ নকরব, অন্যথা আপনার বিপদ হব পারে। বনরীয়া হাতী দেখা মাত্রকে ওসর বন কার্যালয়ত খবর দিও। বনরীয়া হাতী খেদিবলে যাঠি জম মই এতিয়া উপস্থিত আছো ৰাজাপাৰা গাঁৱত। আৰু ৰাজাপাৰা গাঁৱতো যিহেতু বন্য অস্থি যি সন্ত্ৰাস, বন্য অস্থি যি উপদ্ৰৱ, সেয়া দেখিবলৈ পাইছোঁ। আৰু য'ত মই এতিয়া উপস্থিত আছোঁ ইয়াৰ পৰা প্ৰায় 100 মিটাৰ নিলগত বন্য অস্থিৰ বৃহৎ এটা জাকে অৱস্থান গ্ৰহণ কৰিছে। বহুত সংখ্যক লোকে ইয়াতে আহি ভিৰ কৰিছে আৰু এই লোকসকলক ইয়াৰ পৰা আঁতৰি যাবৰ কাৰণে বন বিভাগে বাৰম্বাৰ তেখেতসকলক অনুৰোধ কৰিছে। আৰু নিশাৰ ভাগত বা ৰাতিপুৱাৰ ভাগত বনাঞ্চলৰ কাষৰ যিবিলাক বাট পথ আছে, বনাঞ্চলৰ এলেকাৰ ওচৰত যিসমূহ লোক আছে, সেইসকল লোকক ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিবৰ কাৰণে তেখেতসকলে বাধা প্ৰদান কৰিছে। আৰু এনেধৰণে মাইকেৰে তেখেতসকলে এই যি জাননী ৰাইজৰ মাজত প্ৰচাৰ কৰাত আমি দেখিবলৈ পাইছোঁ। বন বিভাগৰ লোক এগৰাকী আছে, তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব বনৰীয়া হাতীৰ যি উপদ্ৰৱ দিনক দিনে বৃদ্ধি হৈছে। আপোনালোকে এক বাৰ্তা দিছে স্থানীয় লোকসকলক, বাৰ্তাটো কেনেকুৱা ধৰণৰ? আমি আমাৰ স্থানীয় ৰাইজলৈ বাৰ্তা দিব বিচাৰিছোঁ। আমাৰ গোৱালপাৰা মাননীয় বন সংমণ্ডল প্ৰাধিকাৰী বিষয়া মহোদয় আৰু আঞ্চলিক বন বিষয়াৰ নিৰ্দেশত আমি সজাগতাৰ উদ্দেশ্যে তথা মানুহক এটা সতৰ্কমূলক মানে ভাৱে ক'ব সতৰ্ক কৰি দিছোঁ, যাতে মানুহে গধূলি 5 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈকে যাতে বনাঞ্চল তথা ৰাবাৰ বাগান নাইবা আন আন কিবা বাগানত যাতে নোসোমায়, যাতে হাতী মানুহৰ সংঘাতৰ পৰা অলপ ৰক্ষা পৰে। যিহেতু হাতী মানুহৰ সংঘাতৰ সমস্যাটো এটা গোৱালপাৰা দীঘলীয়া, এইটো আমি সম্পূৰ্ণভাৱে নিৰাময় কৰিব নোৱাৰোঁ। তথাপিও আমাৰ এটা চেষ্টা প্ৰচেষ্টা চলাইছোঁ যাতে মানুহৰ মাজত সজাগতা আনি নাইবা সতৰ্কমূলকভাৱে যিটো আমি এটা ঘোষণা কৰি আছোঁ, তেওঁলোকে যাতে এইবিলাক শুনি অলপ সতৰ্ক হয়, তাকে আমি সাধাৰণ ৰাইজক অনুৰোধ জনাইছোঁ। নিশ্চয়কৈ হাতীৰ আক্ৰমণত যেন আৰু কোনো লোক মৃত্যুমুখত পৰিব নালাগে তাৰ কাৰণে তেখেতসকলে ব্যৱস্থা কৰিছে। আৰু সন্ধিয়া আবেলি 5 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈকে এই নিশাৰ সময়খিনিত বনাঞ্চলৰ ওচৰে পাঁজৰে থকা লোকসকলক ঘৰতে সোমাই থাকিবৰ কাৰণে তেখেতসকলে আহ্বান কৰিছে। বনাঞ্চল এলেকাৰ যি বাট পথ আছে সেই বাট পথ পৰিহাৰ কৰিবৰ কাৰণে তেখেতসকলে অনুৰোধ কৰিছে। আৰু এই বন বিভাগে যি বাৰ্তা প্ৰেৰণ কৰিছে এই বাৰ্তা অনুসৰি সকলো লোক যাতে আচলতে হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পৰিব পাৰে ঘৰৰ ভিতৰতে তেখেতসকলক থাকিবৰ কাৰণে এই আহ্বান কৰিছে। আৰু হাতী মানুহৰ সংঘাত যিখন গোৱালপাৰা জিলাত দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে, তাৰ ফলতে বন বিভাগে এনেকুৱা ধৰণৰ বিশেষ ব্যৱস্থা আমি গ্ৰহণ কৰা দেখিবলৈ পাইছোঁ। আৰু মই পুনৰবাৰ ক'ম যে মই য'ত উপস্থিত আছোঁ মোৰ পিছফালে প্ৰায় 100 মিটাৰ দূৰত্বতে এজাক বৃহৎ বন্য অস্থি জাকে অৱস্থান কৰিছে। হয়তো কিছু সময় পিছতে এই বন্য অস্থি জাকটো জনাঞ্চলত এই গাঁওখনত প্ৰৱেশ কৰিব আৰু তাৰ কাৰণে বনকৰ্মীৰ দল ইয়াতে আহি উপস্থিত হৈছে আৰু ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰাৰ কাৰণে তেখেতসকলে প্ৰয়াস কৰিছে।